কামবিলাকো দিয়ে আজিকালি একদম হেৰি লাগিব ন, এলা মোৰ গাৰ্লফ্ৰেণ্ডকো লগ কৰিব পৰা নাই, মাতিছোঁ কি কৰিম আজি, কৈছে দে যাওঁ এতিয়া এতিয়াও কারবার ঘরটা একু পোয়া নাই, আজি যেনকো নহক প্রিয় থাকলে মানু হলেও লই যাও, কিবা নহয় কিবা তো লয়ে যামেই, সব কি হয়ে আছে কোনোবা রখাব পারে রখাব মই চাম বাৰু। ও নো মোবাইল লৈ গ'ল, চিম লৈ গ'ল, চাৰ্জাৰ কেমেৰাটো লৈ গ'ল, মোবাইলৰ চাৰ্জাৰটো লৈ গ'ল, চুৰা বাদ দিছোঁ নালাগে দে, যা কি হয় কয় যা ওলাই যাচোন আজি নালাগে মোৰ আজি, অঁ মই যাওঁগে, মই যাওঁগে দে, মই যাওঁগে মোৰ নালাগে, যাওঁগে মই চাৰ্জাৰটো নিলি কেলা, কি মৰমৰ মোৰ চাৰ্জাৰ কেলা, মই মোবাইলটো চাৰ্জ দি কেলা, কেলা মোবাইলটো দে, মোবাইলটো দে কেলা, দে দে মোবাইলটো দে মোৰ দে, মোৰ গাৰ্লফ্ৰেণ্ডক দিবলৈ চিমটো লৈছিলোঁ, এই কালি মই চিমটো দিম, তই কেলা কাম পোৱা নাই আৰু, হে কেলা মোৰ ঘৰতে আহিলি তই চুৰি কৰিব, মইতো কালি মোৰ ছাগলী এটা বিক্ৰী কৰিলোঁ, তাৰপিছত চিমটো লৈছিলোঁ কেলা, তই আৰু কাম পোৱা নাই কেলা, দে মোবাইলটো দে, দে দে কেলা দে মোবাইলটো দে, খাই দিলি তই মোক,
কেলা মানি বেগটো তই নিলি এক টকা নাই যা তই মানি বেগটো নিলি কেলা কাম পোৱা নাই আৰু তোৰ কেলা তই খাই দিলি তই ক'ৰ পৰা আহিলি ৰে কেলা তই ক'ৰ পৰা তোক তোক কিনি হে দে দে নহলে মই পুলিশক ফোন কৰিলো চাদা টেমাটো নিলি কেলা মই কালি চাদাটো বৰালো দোকানৰ পৰা তোৰ চাদা টেমাটো নিলি কেলা আৰু কি আছে দেবাইলটো ক'ত আছে মোবাইল দিবি নে মই উলিয়াই যাম খালি দিম কেলা আজি দেখ মাথা মাথা গৰম নকৰিবি মোৰ টেমাটো গৰম নকৰিবি হ্যাঁ মাথা ফালি দিম কেলা দে মোবাইলটো একদম হ্যাঁ মোৰ মোবাইলটো কি বালৰ হচা কি বাল কবি তই নালাগে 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 তই যা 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 যা।